আজি গুৱাহাটীত অৱস্থিত উজান বজাৰস্থিত বিবেকানন্দ কেন্দ্ৰ প্ৰেক্ষাগৃহত অধ গুৱাহাটী ছাত্ৰ সন্থা আৰু গুৱাহাটী উন্নতি সভাৰ উদ্যোগত আয়োজন কৰা হয় দুহেজাৰ চৈধ্য চনৰ বছৰটোৰ কিছু ইতিবাচক চিন্তাৰ প্ৰয়াস আষাৰ অসম আজি এই ইতিবাচক আলোচনা চক্ৰত কিছু ইতিবাচক চিন্তাৰ ধাৰাৰে বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয় শিক্ষা আৰু বিজ্ঞান সংস্কৃতি ৰাজনীতি অৰ্থনীতি সাহিত্য আৰু ক্ৰীড়া বিভাগত কি কি উন্নতি হ'ল আৰু কি পালোঁ এই লৈ বিশিষ্ট কিছু ব্যক্তিক লৈ এই সভা অনুষ্ঠিত হয় গতিকে আজি আয়োজন কৰা দুহেজাৰ চৈধ্য চনৰ কিছু ইতিবাচক চিন্তাৰ ওপৰত অভাসনত ভাগ লয় অসমৰ কিছু বিশিষ্ট ব্যক্তিসকল আৰু এই সভাখনত আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকলে নিজৰ বক্তব্য আগবঢ়ায় শিক্ষা আৰু বিজ্ঞান ক্ষেত্ৰত দৰং মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক ডক্টৰ জ্যোতি কমল হাজৰিকা সংস্কৃতিত বিশিষ্ট সাংবাদিক মনোজ বৰপূজাৰী ৰাজনীতিত বিশিষ্ট নিবন্ধকাৰ ময়ূৰ পৰা অৰ্থনীতিত অৰ্থনীতি বিশ্লেষক চাম কানু মহন্ত সাহিত্যত বিশিষ্ট সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী আৰু ক্ৰীড়াক্ষেত্ৰত ক্ৰীড়া সাংবাদিক বিদ্যুৎ কলিতা সকলোৱে বিশেষ চিন্তন এই সভাত প্ৰকাশ কৰে সেয়েহে আজি অদৌ গুৱাহাটী ছাত্ৰ সন্থা আৰু গুৱাহাটী উন্নতি হবাই কৰা আশাৰ অসমৰ বিষয়ে আচুৰ উপদেষ্টা সমুজল ভট্টাচাৰ্য দেৱে কয় দুহেজাৰ চৈধ্য চনত বছৰটোত আমি কি পালোঁ কি নাপালোঁ বিভিন্ন বিষয় আছে তাৰে ভিতৰত অসমত কিমানবোৰ ইতিবাচক কাম হ'ল কিমানবোৰ আমাৰ আশাৰ বতৰা আছে সেই কথাকে বুকুত বান্ধি আমি ইংৰাজী দুশ দুহেজাৰ পোন্ধৰ বছৰটো আমি আগবাঢ়ি যাবলৈ প্ৰয়াস কৰিছোঁ আৰু সেইকাৰণে দুহেজাৰ চৈধ্য চনৰ বছৰটোত যিমানবোৰ আশাৰ বতৰা আমি পালোঁ যিমানবোৰ ইতিবাচক ঘটনা অসমত সংঘটিত হ'ল সেই সকলো কথা ফহিয়াই সেই সকলো কথা বুকুত বান্ধি আমি ইংৰাজী দুশ দুহেজাৰ পোন্ধৰ চনৰ বছৰটো আগবাঢ়ি যাব বিচাৰিছোঁ তাৰেই এটা প্ৰয়াস আষাৰ অসম ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাস চেণ্টেনেল নিউজ গুৱাহাটী